ফ্ৰেণ্ডছ, এইকেইদিনত বহুত কেইটা নতুন IPO ওলাবলৈ গৈ আছে, যেনেকে DCS Systems, বিকাজি ফুডছ, মবি কুইক এটসেট্ৰা এটসেট্ৰা। কিন্তু IPO এপ্লাই কৰাৰ আগতে আপুনি কিছুমান টাৰ্মছ এণ্ড টাৰ্মিনলজি জানি লোৱাটো অত্যন্ত দৰকাৰী, যেনেকে গ্ৰে মাৰ্কেট কি হয়, গ্ৰে মাৰ্কেট প্ৰিমিয়াম কি, GMP, Kostak। সো আজিৰ ভিডিঅ'টোত আমি এইবিলাক টাৰ্মছ এণ্ড টাৰ্মিনলজি আলোচনা কৰিম। আৰু মই ইয়াতে আপোনাক গ্যাৰান্টি দি ক'ব পাৰো এই ভিডিঅ'টোত আপুনি বহুতখিনি নতুন ইনফৰমেশ্যন পাবলৈ গৈ আছে। সো ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। আৰু আগলৈ যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিম, যদি আপুনি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা আপডেটছ এছামিজ, প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে ঘণ্টিটো দবাই দিব, যাতে মই যেতিয়া এনেকুৱা ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন আপোনালোকে টাইমলি পাই থাকে। তো বলক সময় নষ্ট নকৰি আমি সিধা জানি লওঁ হোৱাট ইজ IPO গ্ৰে মাৰ্কেট, ঠিক আছে, এণ্ড ৰিলেটেড টাৰ্মছ এণ্ড টাৰ্মিনলজি। সো ফাৰ্ষ্ট অফ অল, হোৱাট ইজ IPO গ্ৰে মাৰ্কেট? যদি আপুনি ডেফিনেশ্যন জানিবলৈ যায় তেতিয়াহ'লে ডেফিনেশ্যন ইজ IPO গ্ৰে মাৰ্কেট ইজ এন আনঅফিচিয়েল মাৰ্কেট ৱেৰ IPO এপ্লিকেশ্যনছ এণ্ড শ্বেয়াৰ্ছ, এই দুটা বেলেগ বেলেগ বস্তু, IPO এপ্লিকেশ্যন এণ্ড শ্বেয়াৰ্ছ are bought and sold before they become officially available for trading on the stock exchange. So গতিকে IPO গ্ৰেড মাৰ্কেট এটা আনঅফিচিয়েল মাৰ্কেট য'ত IPO লিষ্ট হোৱাৰ আগতে ট্ৰেড হয়, বাই আৰু সেল হয়, ঠিক আছে। ইন গ্ৰে মাৰ্কেট, over the counter market বুলিও কয়, a mediator or dealer who executes the orders for preferred customer. গ্ৰে মাৰ্কেটত এজন মেডিয়েটৰ বা ডিলাৰ থাকে, কাৰণ যেহেতু এইটো এক্সচেঞ্জত ট্ৰেড নহয়, গতিকে মেডিয়েটৰ বা ডিলাৰ থাকিব যোনে আপোনাৰ বাইং এণ্ড সেলিঙত সহায় কৰি দিব। জেনেৰেলি এই মেডিয়েটৰজন দুই পাৰ্টিৰে ভাল চিনাকি থাকে, যোনে বাই কৰিব তাৰো ভাল চিনাকি থাকিব আৰু যোনে সেল কৰিব তাৰো ভাল চিনাকি থাকিব লাগিব, ঠিক আছে। সিন্স গ্ৰে মাৰ্কেট ইজ এন আনঅফিচিয়েল মাৰ্কেট, ইয়াতে একো ৰেগুলেটৰ নাথাকে। ৰেগুলেটৰ মানে সিকিউৰিটি এক্সচেঞ্জ বোৰ্ড অফ ইণ্ডিয়া, যেনেকে ষ্টক মাৰ্কেট ৰেগুলেট কৰিবলৈ সেবি থাকে। সো গ্ৰে মাৰ্কেট যেহেতু আনঅফিচিয়েল মাৰ্কেট, ইয়াতে সিকিউৰিটি এক্সচেঞ্জ অফ ইণ্ডিয়াৰ একো হাত নাথাকে, ঠিক আছে। এণ্ড এইটো যেহেতু আনঅফিচিয়েল মাৰ্কেট, গতিকে ইয়াত একো এক্সচেঞ্জো নাথাকে, নেশ্যনেল ষ্টক এক্সচেঞ্জ বা বম্বে ষ্টক এক্সচেঞ্জ নাথাকিব, ঠিক আছে। এণ্ড যেহেতু আনঅফিচিয়েল, গতিকে ইয়াত একো ব্ৰোকাৰো নাথাকিব। ইনষ্টেড ইয়াতে মেডিয়েটৰ বা ডিলাৰ থাকিব, ঠিক আছে। ওকে, টু পপুলাৰ টাৰ্মছ ইউজড ইন IPO গ্ৰে মাৰ্কেট, দুটা পপুলাৰ টাৰ্ম ৱাইডলি ইউজড হয়, সেই দুটা কি? গ্ৰে মাৰ্কেট প্ৰিমিয়াম এণ্ড কোষ্টেক। গ্ৰে মাৰ্কেট প্ৰিমিয়ামক GMP বুলিও কয়। আপুনি যদি শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে অলপ জানে তেতিয়াহ'লে আপুনি প্ৰায় এই দুটা টাৰ্ম শুনিবলৈ পাব, GMP, যে আমুক IPO-টো গ্ৰে মাৰ্কেটত ইমান প্ৰিমিয়াম বা ইমান ডিসকাউণ্টত ট্ৰেড হৈ আছে, ঠিক আছে। সো এতিয়া আমি জানি লম হোৱাট ইজ গ্ৰে মাৰ্কেট প্ৰিমিয়াম এণ্ড হোৱাট ইজ কোষ্টেক। সো এই দুটা টাৰ্ম জানাৰ আগতে কিমান ধৰণৰ ট্ৰেডিং হয় গ্ৰে মাৰ্কেটত? জেনেৰেলি টু টাইপছ অফ ট্ৰেডিং হয়। এটা হ'ল IPO এপ্লিকেশ্যন, IPO এপ্লিকেশ্যনৰো ট্ৰেডিং হয়, ঠিক আছে। শ্বেয়াৰ্ছৰটো ট্ৰেডিং হয়, কিন্তু IPO এপ্লিকেশ্যনৰো ট্ৰেডিং হয়। ট্ৰেডিং এলোকেটেড IPO shares before they list on exchanges. সো ইয়াত দুই ধৰণৰ ট্ৰেডিং হয়, এটা IPO এপ্লিকেশ্যন আৰু এটা IPO shares, দুটা বেলেগ বেলেগ বস্তু কিন্তু, ঠিক আছে। সো IPO এপ্লিকেশ্যন মানে কি? আপুনি IPO এটা এপ্লাই কৰিছে, IPO এপ্লাই কৰিছে ডাজন্ট মিন আপোনাৰ allotment হ'ব, allotment নহ'বও পাৰে। যেহেতু আপুনি এপ্লাই কৰিছে, এই এপ্লিকেশ্যনটোও সেল কৰিব পাৰে, ঠিক আছে। আৰু আপোনাৰ হাতত যদি IPO-টো আছে, গ্ৰে মাৰ্কেটত আছে, তেতিয়াহ'লে সেইটো আপুনি সেল কৰিব পাৰে। সো দুই ধৰণৰ ট্ৰেডিং হয়। সো এই ট্ৰেডিঙৰ পৰা আপুনি দুটা টাৰ্ম শুনিবলৈ পাব, এটা হ'ল গ্ৰে মাৰ্কেট প্ৰিমিয়াম, GMP মানে গ্ৰে মাৰ্কেট প্ৰিমিয়াম। এতিয়া ডেফিনেশ্যন কি কয়? ইট ইজ আ প্ৰিমিয়াম এমাউণ্ট ইন ৰুপিজ at which IPO shares are being traded in gray market before they get listed in stock exchange. IPO লিষ্ট হোৱাৰ আগতে গ্ৰে মাৰ্কেটত ট্ৰেডিং হৈ থাকে। যদি IPO-টো ভাল হয়, সো সেইটো IPO-ৰ ডিমাণ্ড বেছি হয়, গতিকে
সেই আইপিঅ'টো সদায় এটা প্ৰিমিয়ামত ট্ৰেড কৰি থাকে ধৰি লওক 100 ৰুপিজৰ এটা শ্বেয়াৰ আছে ইয়াৰ লিষ্টিং প্ৰাইচ ধৰি লওক 100 ৰুপিজ এইটো অফাৰ প্ৰাইচ 100 ৰুপিজ কিন্তু যেহেতু ষ্টকটো ভাল হয় সো বহুত মানুহৰ ইয়াত ইন্টাৰেষ্ট আছে গতিকে এই ষ্টকটো 20 টকা বা 30 টকা ওপৰতো ট্ৰেড কৰিব পাৰে আনঅফিচিয়েল মাৰ্কেটত ঠিক আছে সো যিমানটো এমাউন্টৰ ট্ৰেড হ'ব যিমানখিনি ওপৰত যোনটো অফাৰ প্ৰাইচ থাকে তাতকে যিমান ওপৰত ট্ৰেড হ'ব হেতুকে গ্ৰে মাৰ্কেট প্ৰিমিয়াম বুলি কয় মই এটা এক্সাম্পল লৈ লওঁ ধৰি লওক XYZ এটা কোম্পানী আছে ইস্যু প্ৰাইচটো হ'ল 100 ৰুপিজ পাৰ ইকুইটি শ্বেয়াৰ গ্ৰে মাৰ্কেট প্ৰিমিয়াম 50 টকা তাৰমানে ইয়াত কি হ'ল এইটো মানে XYZ কোম্পানীটোৰ শ্বেয়াৰ প্ৰাইচটো হ'ব 150 মানে 100 টকা অৰিজিনেল প্ৰাইচ কিন্তু ৰাইজে 50 টকা এক্সট্ৰা দিবলৈও ৰাজি হৈ আছে সো এইটো গ্ৰে মাৰ্কেট প্ৰিমিয়াম বুলি কয় ঠিক আছে সো একচুয়াল প্ৰাইচ 100 টকা কিন্তু 50 টকা এক্সট্ৰা দি আছে সো কারেন্ট প্রাইস অফ দা স্টক উইল বি 150 rupees এইটোৱে হ'ল গ্ৰে মাৰ্কেট প্ৰিমিয়াম সো আশা কৰো এইখিনি লোকে বুজি পাইছে এতিয়া আমি জানিলাম হোৱাট ইজ কোষ্টাক কোষ্টাকটো বহুত ইম্পৰ্টেন্ট হয় আৰু ইন্টাৰেষ্টিং হয় মই ইয়াত এক্সাম্পল এটা আপোনাক দেখাম তো কোষ্টাকৰ যোনটো কনসেপ্ট আছে হেতু পুৰা ক্লিয়াৰ হৈ যাব কোষ্টাক or price of application is the premium amount in rupees at which IPO applications are being traded in IPO gray market মই যেনেকে কলো গ্ৰে মাৰ্কেটত দুই ধৰণৰ ট্ৰেডিং হয় এটা হল IPO application আৰু এটা হল IPO shares ঠিক আছে সো sharesৰ যোনটো প্ৰিমিয়াম হেতুটো GMP বুলি কয় আৰু applicationৰ যোনটো প্ৰাইস হ'ব হেতু কোষ্টাক বুলি ক'ব সো মই ইয়াতে এটা এক্সাম্পল লৈ লওঁ তো এই কনসেপ্টটো পুৰা ক্লিয়াৰ হৈ যাব মই একে এক্সাম্পল ললো XYZ কোম্পানী আছে ইস্যু প্ৰাইস 100 rupees পাৰ শেয়াৰ গ্ৰে মাৰ্কেট প্ৰিমিয়াম মই 50 rupees এ ধৰিছো সেম এক্সাম্পল কোষ্টাক এমাউন্ট 1 লাখৰ এপ্লিকেশন কোনবাই যদি 1 লাখ টকা এপ্লাই কৰিছে হেই XYZ কোম্পানীটো IPOৰ কাৰণে সো তাৰ প্ৰাইস 5000 ই নিজে ধৰিছে যে মই 1 লাখৰ এপ্লাই কৰিছো কিন্তু মোৰ এপ্লিকেশনটো সেল কৰিম তাৰ কাৰণে মোক 5000 rupees দিব লাগিব ঠিক আছে সো যদি প্ৰিমিয়ামত লিস্ট হয় মানে এটা স্টক যদি 50 টকা ওপৰত গৈ প্লাই লিস্ট হয় একচুয়াল স্টক এক্সচেঞ্জত তেতিয়া হলে তো তাৰ বহুত প্ৰফিট হ'ব হয়নে নাই সো কিছুমানে হেই কাৰণে এই এপ্লিকেশনটো সেল কৰে কিন্তু যদি এলোকেশন নহয় তেতিয়া হলে তাৰ 5000 টো গুচি গল সো এইটো এটা কাইন্ড অফ জুয়া খেলাৰ নিচিনা হয় ঠিক আছে সো ইয়াতে মানে লাগি গলে ভাল বহুত প্ৰফিট হ'ব আৰু যদি লাগি না যায় তেতিয়া হলে আপোনাৰ 5000 rupees টো লস হ'ব এটো নট নেসেসারি 5000 এটো চেঞ্জ হ'ব পাৰে কিছুমানৰ 3000 হ'ব পাৰে কিছুমানৰ 10000 হ'ব পাৰে ডিপেন্ডস আপন দা ডিমান্ড অফ দা স্টক ঠিক আছে সো এইটো হল কোষ্টাক এইখিনিতে আপনি হয়তো ভাবি আছে তেতিয়া হলে মই সিম্পলি IPO এপ্লাই কৰি দিও আৰু সিধা এপ্লিকেশনটোৱে বেছি দিও মানে কোষ্টাকটো লৈ এপ্লাই মই IPO এপ্লিকেশনটো বেছি দিও কাৰণ মোৰ তেতিয়া একো টেনশন নাই পালে পাম নাপালে নাই যোনটো মই কোষ্টাক এমান বান্ধি দিছো হেতু পইচাটো পামে 3000 এ হওক 2000 এ হওক 10000 এ হওক মইতো পাই যাম কিন্তু এইটো বস্তু ইমান ইজি নহয় ইয়াত এটা ট্ৰিক আছে আপনি 5000 লৈ পেলাই ভাবি আছে যে আপোনাৰ প্ৰফিট হৈ আছে যদি এলোকেশন না পায় তথাপিও 5000 পাবো যদি এলোকেশন পায় তেতিয়া 5000 rupees পাবো কিন্তু ট্ৰিকটো কি এতিয়া মই ট্ৰিকটো কৈ আছো ধৰি লওক একে এক্সাম্পল ললো মই ইস্যু প্ৰাইস 100 rupees XYZ কোম্পানীৰ শেয়াৰ প্ৰাইস 100 rupees আৰু লিস্টিং প্ৰাইস ধৰি ললো 150 গৈ পেলাই লিস্ট হল মানে প্ৰিমিয়ামত গৈ পেলাই স্টকটো লিস্ট হল একচুয়াল স্টক এক্সচেঞ্জত সো এতিয়া লিস্টিং গেইন কিমান হ'ব আপনি 1000 এপ্লিকেশন বাই কৰিছে ঠিক আছে 1000 এমাউন্ট টোটাল 1000 নহয় 1 লাখ 1 লাখৰ এপ্লাই কৰিছে সো যদি 100 rupees পাৰ শেয়াৰ হয় কিমানটা শেয়াৰ পাব 1000 সো 1000 শেয়ারস আপনি পাই গল আৰু 1000 যদি আপনি শেয়ার পাই যায় লিস্টিং গেইন কিমান হ'ব এটা শেয়াৰত 50 টকাকে পাই আছে সো আপোনাৰ 1000 শেয়ার আছে সো টোটাল প্রফিট কিমান হ'ব 50000
এতিয়া চাওক ট্ৰিকটো কি আপুনি ধৰি লওক কোষ্টাক লৈ পেলাই IPO এপ্লিকেশনটো বিক্ৰী কৰি দিলে কিন্তু শ্বেয়াৰ যোনটো এলোকেট হ'ব হেতুটো আপোনাৰ ডিমেট একাউণ্টত এলোকেট হ'ব হয়নে নাই কাৰণ আপুনিহে এপ্লাই কৰিছে ডিমেট একাউণ্টত আহাৰ পিছত আপুনি ট্ৰান্সফাৰ কৰি দিব পাৰে যাক আপুনি বেচিছে যেহেতু আপোনাৰ নামত এলোকেট হৈছে ইয়াত যোনটো ট্যাক্স হ'ব ট্যাক্সটো আপুনি দিব লাগিব আৰু শৰ্ট টাৰ্ম ক্যাপিটাল গেইন কিমান হয় শৰ্ট টাৰ্ম ক্যাপিটাল গেইন around 15% মই 15% বুলিয়ে ধৰিছো 10 to 15% হয় লং টাৰ্ম 10% 15% শৰ্ট টাৰ্ম যেহেতু এইখিনি লিস্টিং গেইন হ'ল আপুনি 5000 টকা এটা লৈ থব কাৰণ এটো কোষ্টাক এমাউন্ট বাকিখিনি পইচা আপুনি ঘূৰাই দিব লাগিব সো 45000 আপুনি জুনে কিনিছে আপোনাৰ এপ্লিকেশনটো তাক ঘূৰাই দিব লাগিব এতিয়া চাওক 15% যদি ট্যাক্স হয় ইয়াত সো 50000 or 15% 7500 হেতু আপোনাৰ পেন নাম্বাৰৰ এগেইনষ্টত ডিডাক্ট হ'ব ঠিক আছে কিন্তু এপ্লিকেশন সেল কৰি আপুনি কিমান পাইছে only 5000 rupees আৰু আপুনি ট্যাক্স কিমান দিলে 7500 সো আপোনাৰ প্ৰফিট হ'ল নে লস হ'ল obviously আপোনাৰ 2500 rupees লস হ'ল গতিকে কোষ্টাক লৈ পেলাই বেচাটো ইমান ইজি নহয় তাতো বহুতখিনি ট্ৰিক আছে ৰিস্ক আছে সো সব বস্তু চাই মেলি আপুনি চাব লাগিব whether you have to sell the application or not যদি কোনবা এটা পাৰ্টিকুলাৰ ষ্টকৰ বহুত ডিমান্ড হাই ডিমান্ডত চলি আছে গতিকে তেনেকুৱা IPO আপুনি এপ্লিকেশন কেতিয়া কোষ্টাক লৈ পেলাই সেল নকৰিব হেতু লস হোৱা চান্স বহুত বেছি থাকে ঠিক আছে সো এইটোৱে হ'ল GMP and কোষ্টাক সো মই আশা কৰো মই কোৱা কথাখিনি আপোনালোকে ধুনিয়াকে বুজি পাইছে যদি ইয়াতে কিবা সন্দেহ আছে আপুনি কমেন্ট কৰি পেলাই খুদিব তাৰ উত্তৰ মই নিশ্চয় দিম আৰু যদি চেনেলটো সাবস্ক্ৰাইব নাই কৰা প্লিজ সাবস্ক্ৰাইব কৰি দিব সো আজিলৈ ইমানে ধন্যবাদ